নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আনবক্সিং কৰিবলৈ লৈছোঁ Oppo Enco M31 নামৰ ব্লুটুথ ইয়েৰফোনডাল। এডাল 1999 টকা। আপোনালোকে এমাজনত গৈ কিনিব পাৰিব। মই ডেছক্ৰিপশ্যনত লিংক দি দিম বাৰু, গৈ পেলাই আপোনালোকে কিনিব পাৰিব। আৰু স্পেচিফিকেশ্যনখিনি মই কাষতে দি দিম, আপোনালোকে পজ কৰি পেলাই চাব পাৰিব। 1999 টকা বা 2000 টকাৰ ভিতৰত এডাল আটাইতকৈ ভাল বৰ্তমান ইয়েৰফোন হয়। ইয়াৰ চাউণ্ড কোৱালিটি বহুত ভাল, কাৰণ 2000 টকাৰ ভিতৰত এডাল একমাত্ৰ ইয়েৰফোন য'ত এলডেক আৰু হাই ৰেছ অডিঅ' ছাপোৰ্ট কৰে, যাৰ বাবে ইয়াৰ চাউণ্ড কোৱালিটি বহুত ভাল হৈছে। আৰু লগতে এডাল IPX5 ৱাটাৰ প্ৰুফো হয়। আপোনালোকে সৰু সুৰা বৰষুণ বা ঘামত এডাল পিন্ধি থাকিব পাৰিব, কোনো কথা নাই। কিন্তু একেবাৰে পানীত তিয়াই দিব নোৱাৰে, পানীত তিয়াই দিলে এডাল বেয়া হৈ যাব। ইয়েৰফোনডালৰ লগত আপোনাৰ ইউজাৰ মেনুৱেল এখন আহে, লগতে ৱাৰেণ্টি কাৰ্ড আৰু USB Type-C চাৰ্জিং এডাপ্টাৰ এটা আৰু এক্সট্ৰা ইয়েৰবাড কেইটামান আহে। যদি কোনোবাই কমফৰ্টেবল নাপায় লগত অহা ইয়েৰবাডডাল, তেতিয়া সেইকেইটাৰ লগত আপুনি সলাই ল'ব পাৰে। মই 10 দিনমানৰ পৰা ইয়েৰফোনডাল ইউজ কৰি আছোঁ আৰু ইউজ কৰি মই খুবেই ভাল পাইছোঁ। ইয়েৰফোনডালৰ চাউণ্ড কোৱালিটিটো বহুত ধুনীয়াকৈ টিউন কৰা আছে। আপোনালোকে মিড হওক, হাই হওক, ল' হওক, সকলোবিলাক সুন্দৰকৈ ধৰিব পাৰিব। আৰু যিবিলাক ইনষ্ট্ৰুমেণ্ট বাজি থাকে সেইবিলাকো আপোনালোকে ধুনীয়াকৈ বুজি পাব যে বেলেগ বেলেগ ইনষ্ট্ৰুমেণ্ট বাজিলে বেলেগ বেলেগ আপোনাৰ যিবিলাক চাউণ্ড আহে চব ধুনীয়াকৈ ইয়াত শুনা পাব। ইয়েৰফোনডাল প্ৰায় এঘণ্টামানত ফুল চাৰ্জ হৈ যায় আৰু প্ৰায় 10 ঘণ্টামান আপোনাৰ বেটেৰী বেকআপ দিয়ে। আপোনালোকে যদি ফুল ভলিউমত হ'লে হয়তো ইয়াতকৈ কম দিব পাৰে। মই ধৰক 70% মান ভলিউমত প্ৰায় 10 ঘণ্টামানৰ বেটেৰী বেকআপ পাইছোঁ। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো বজাই দিব। ঠিক আছে, আজিলৈ আহিছোঁ তেতিয়াহ'লে। পুনৰ এটা আকৌ নতুন ভিডিঅ'ত লগ পাম। ধন্যবাদ।